নমস্কাৰ, স্বাগতম জনাইছোঁ মই মোৰ ইউটিউব চেনেলটোলৈ। আজি মই বনাইছোঁ দৈৰে বেঙেনাৰ এটা খুব সুন্দৰ ৰেচিপি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে বেঙেনাখিনি কাটি লৈছোঁ। বেঙেনাখিনি খুব পাতলকৈও কটা নাই, এনেদৰে মিডিয়াম চাইজতে কাটি লৈছোঁ। এতিয়া ইয়াতে দিছোঁ হালধি, ৰেড চিলি আৰু নিমখ। তাৰপিছত এইখিনি ভালদৰে এনেকৈ মিহলি কৰি লৈছোঁ। এতিয়া এইখিনি ভাজি ল'ম। বেঙেনাখিনি ভাজি লোৱা হৈ গৈছে। এতিয়া এইখিনি প্লেট এখনত উঠাই লৈছোঁ। এতিয়া মই ইয়াতে এড কৰিম দৈ। দৈখিনি ভালদৰে ফেটি লৈছোঁ। এতিয়া ফেটি লোৱা দৈখিনি ভাজি লোৱা বেঙেনাখিনিৰ ওপৰতে দি দিছোঁ। আৰু এতিয়া এনেকৈ সৰু হেতা এখনত তেল গৰম কৰি পাঁচফোৰণ, শুকান জলকীয়া দি তাৰ ওপৰত তেল মাৰি দিছোঁ। বেঙেনাখিনি ভাজি লোৱাৰ আগতে মই নিমখ দিয়াৰ কাৰণে পিছত আকৌ নিমখ ব্যৱহাৰ কৰা নাই। আৰু এনেকৈ যদি কোনোবাই দৈৰে বেঙেনা বনাই খাই পোৱা নাই, এবাৰ খাই চাব, বহুত সোৱাদ লাগে। আৰু এয়া আমাৰ দহি বেংগন ৰেচিপি ৰেডি। ভিডিঅ'টো শেষলৈকে চোৱাসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ। আকৌ লগ পাম অন্য এটা নতুন ৰেচিপিৰে সৈতে। আজিলৈ আহিছোঁ। বাই বাই।